এই ভিডিঅ'টো সকলো ছাত্ৰ ছাত্ৰী অভিভাৱক আৰু শিক্ষক শিক্ষয়িত্ৰীসকলৰ বাবে অত্যন্ত গুৰুত্বপূৰ্ণ কাৰণ শিক্ষা জগতৰ বহুকেইটা গুৰুত্বপূৰ্ণ খবৰ আজিৰ ভিডিঅ'টোৰ মাধ্যমেৰে একেলগে উপস্থাপন কৰা হৈছে সেয়েহে অনুৰোধ কৰিছোঁ ভিডিঅ'টো প্ৰথমৰ পৰা শেষলৈকে চাই যাব বিশেষকৈ স্কুল কলেজ খোলাৰ সম্পৰ্কে যিসমূহ নতুন খবৰ প্ৰকাশ পাইছে সেই সম্পৰ্কে লগতে ৰাষ্ট্ৰীয় শিক্ষানীতি দুহেজাৰ বিছ সম্পৰ্কে মাননীয় প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদীৰ যি বক্তব্য সেই সম্পৰ্কে লগতে বি এ বি এছ চি বি কমৰ চূড়ান্ত পৰীক্ষা সম্পৰ্কীয় যিসমূহ খবৰ প্ৰকাশ পাইছে সেই সম্পৰ্কে লগতে এটা বিশেষ স্কলাৰশ্বিপৰ বিষয়েও আজিৰ ভিডিঅ'টোৰ মাধ্যমেৰে উপ উপস্থাপন কৰা হৈছে সেয়েহে অনুৰোধ কৰিছোঁ ভিডিঅ'টো প্ৰথমৰ পৰা শেষলৈকে চাই যাব যদি ভাল লাগে লাইক কৰিব আৰু বন্ধু বান্ধৱীসকলৰ মাজতো শ্বেয়াৰ কৰিব যাতে সকলো ইয়াৰ পৰাও উপকৃত হ'ব পাৰে প্ৰিয় বন্ধু বান্ধৱীসকল আহক আজিৰ ভিডিঅ'টো আৰম্ভ কৰোঁ আমাৰ নতুন ভিডিঅ'ৰ নটিফিকেশ্যন সময়মতে পাবৰ বাবে চেনেলটো অতি শীঘ্ৰেই ছাবস্ক্ৰাইব কৰি কাষৰ ন'টিফিকেশ্যন বিলটো প্ৰেছ কৰি অল কৰি ৰাখিবৰ বাবে সকলোকে অনুৰোধ জনাইছোঁ নমস্কাৰ সকলোকে আজিৰ ভিডিঅ'টোলৈ মই বিশ্বজিত বৰাই স্বাগতম জনাইছোঁ প্ৰিয় বন্ধু বান্ধৱীসকল জনাব বিচাৰিছোঁ আজিৰ প্ৰথমটো শিক্ষামূলক খবৰ ৰাজ্যজুৰি কৰোণা আতংকৰ মাজতে শিক্ষানুষ্ঠান খোলাৰ সিদ্ধান্ত খুদ স্বাস্থ্যমন্ত্ৰীয়ে আগন্তক তিনিমাহ অতিকৈ স্পৰ্শকাতৰ বুলি কোৱাৰ পাছতো একৈছ ছেপ্টেম্বৰৰ পৰা পাঠদানৰ নিৰ্দেশ দুঃচিন্তাত অভিভাৱক শিক্ষক শিক্ষাৰ্থী ইয়াত উল্লেখ কৰা হৈছে যে ৰাজ্যত যদি কৰোণাই ভয়ংকৰ ৰূপ ধাৰণ কৰিছে প্ৰতিদিনে আক্ৰান্ত লোকৰ সংখ্যাৰ লগতে মৃতকৰ সংখ্যাও অভাৱনীয়ভাৱে বৃদ্ধি পাইছে সেই সম্পৰ্কে আপোনালোকে নিশ্চয় খবৰ লাভ কৰি আছে কিন্তু এনে পৰিস্থিতিৰ মাজতো স্কুল কলেজসমূহ খোলাৰ বাবে সিদ্ধান্ত গ্ৰহণ কৰা হৈছে ক'ত ৰাজ্যৰ স্বাস্থ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাই প্ৰকাশ কৰিছে যে অহা অক্টোবৰ নৱেম্বৰ মাহত ৰাজ্যৰ কৰোণা পৰিস্থিতিৰ ভয়াৱহ হৈ পৰিব আৰু কিন্তু তেনে পৰিস্থিতিৰ মাজতো আশ্চৰ্যজনকভাৱে চৰকাৰে একৈছ ছেপ্টেম্বৰৰ পৰা শিক্ষানুষ্ঠানসমূহ খোলাৰ সিদ্ধান্ত গ্ৰহণ কৰিছে যাক লৈ এতিয়া শংকিত হৈ পৰিছে অভিভাৱক আৰু শিক্ষাৰ্থীসকল শিক্ষকসকল আনকি ৰাজ্যৰ বহুসংখ্যক অভিভাৱকেই শিক্ষানুষ্ঠান খুলিলেও নিজৰ সন্তানক বিদ্যালয়লৈ নপঠোৱাৰ সিদ্ধান্তহে গ্ৰহণ কৰিছে প্ৰণয়নযোগ্য যে কেন্দ্ৰীয় চৰকাৰে অহা একৈছ ছেপ্তেম্বৰৰ পৰা শিক্ষানুষ্ঠানসমূহ মুকলি কৰি নৱম্বৰৰ পৰা দ্বাদশ শ্ৰেণীলৈ পাঠদান আৰম্ভ কৰাৰ ক্ষেত্ৰত কেতবোৰ নীতি নিৰ্দেশনাও জাৰি কৰিছে একেদৰে ৰাজ্য চৰকাৰে কৰোণা পৰীক্ষা কৰি ৰাজ্যৰ শিক্ষকসকলক একৈছ ছেপ্টেম্বৰৰ পৰা শিক্ষানুষ্ঠানলৈ যোৱাৰ জাননী কৰি জাননী জাৰি কৰাৰ লগতে নৱম্বৰৰ পৰা দ্বাদশ শ্ৰেণীলৈ ছাত্ৰ ছাত্ৰীসকলক স্বেচ্ছামূলকভাৱে অভিভাৱকৰ লিখিত অনুমতি লৈ শিক্ষকৰ পৰামৰ্শ অনুসৰি বিদ্যালয়লৈ যোৱাৰ বাবে নিৰ্দেশনা দিছে যাৰ ফলত এতিয়া উদ্বিগ্ন হৈ পৰিছে ৰাজ্যৰ শিক্ষক সমাজৰ লগতে ছাত্ৰ ছাত্ৰীসমূহৰ অভিভাৱকসকল কিয়নো গুৱাহাটীকে ধৰি ৰাজ্যৰ বিভিন্ন প্ৰান্তত শেহতীয়াকৈ কৰণা ভাইৰাছৰ সংক্ৰমণে ভয়ানক ৰূপ ধাৰণ কৰিছে আৰু গুৱাহাটী লখিমপুৰ আদিত কৰোণা আক্ৰান্ত লোকৰ বাবে চিকিৎসালয়ৰ বিচনাৰ অভাৱ ঘটিছে অনাগত দিনত এই পৰিস্থিতি আৰু অধিক ভয়াৱহ হোৱাৰ সম্ভাৱনা লাহে লাহে প্ৰকট হৈ পৰিছে পিছে পৰিস্থিতি এনে পৰ্যায়ত উপনীত হোৱাৰ পাছতো শেহতীয়াকৈ গুৱাহাটী বিশ্ববিদ্যালয় স্নাতক চূড়ান্ত বৰ্ষৰ যি পৰীক্ষাসমূহ অনুষ্ঠিত কৰিবলৈ সিদ্ধান্ত গ্ৰহণ কৰা হৈছে এতিয়া বিমূৰত পৰিছে মহাবিদ্যালয়সমূহ কিয়নো বিশ্ববিদ্যালয় কৰ্তৃপক্ষই অনলাইনৰ লগতে যিসমূহ ছাত্ৰ ছাত্ৰী অফলাইনযোগে পৰীক্ষা দিব বিচাৰে তেওঁলোককো অফলাইনৰ অৰ্থাৎ অফলাইন অৰ্থাৎ পূৰ্বৰ দৰে পৰীক্ষাত বহাৰ নিৰ্দেশ দিছে যাক লৈ সৃষ্টি হৈছে সমস্যা কিয়নো ৰাজ্যৰ বহুসংখ্যক মহাবিদ্যালয়তে স্থাপন কৰা হৈছে ক'ভিড পৰীক্ষা কেন্দ্ৰ যাৰ বাবে ক'ভিড পৰীক্ষা কেন্দ্ৰ থকা মহাবিদ্যালয়সমূহলৈ যোৱাৰ ক্ষেত্ৰত ছাত্ৰ ছাত্ৰীসকলৰ লগতে শিক্ষকসকলেও আপত্তি দৰ্শাইছে ইতিমধ্যে গুৱাহাটী এছ বি দেওৰা কলেজ প্ৰাগজ্যোতিষ কলেজ বি বৰুৱা কলেজ পাণ্ডু কলেজ কে চি দাস বাণিজ্য মহাবিদ্যালয়কে ধৰি বহুকেইখন শিক্ষানুষ্ঠানে এই সন্দৰ্ভত উচ্চ শিক্ষা সঞ্চালকালয়ৰ লগতে গুৱাহাটী বিশ্ববিদ্যালয়ৰ উপাচাৰ্যকো লিখিতভাৱে আবেদন জনাইছে সংবাদ মাধ্যমৰ আগত এছ বি দেওৰা মহাবিদ্যালয়ৰ অধ্যক্ষ ডক্টৰ ধৰ্মেন্দ্ৰ নাথে প্ৰকাশ কৰা মতে মহাবিদ্যালয়ত কভিড পৰীক্ষা কেন্দ্ৰ থকাৰ বাবে শিক্ষক আৰু ছাত্ৰ ছাত্ৰীসকল আহিবলৈ ভয় কৰিছে এনে পৰিস্থিতিত মহাবিদ্যালয়খনত পৰীক্ষা পতাটো সম্ভৱ নহয় মন কৰিবলগীয়া কথা যে একমাত্ৰ অসমৰে নহয় সমগ্ৰ দেশতে অভিভাৱকসকলে এই সময়ত শিক্ষানুষ্ঠান খোলাৰ তীৱ বিৰোধিতা কৰিছে অভিভাৱক মহাসংঘ নামৰ এটা ৰাষ্ট্ৰীয় পৰ্যায়ৰ সংগঠনে ইতিমধ্যে বিষয়টো কেন্দ্ৰীয় চৰকাৰক অৱগত কৰি কেন্দ্ৰীয় মানৱ সম্পদ উন্নয়ন বিভাগৰ মন্ত্ৰীলৈ পত্ৰও প্ৰেৰণ কৰিছে অনুষ্ঠানলৈ যোৱাৰ পাছত যদি ছাত্ৰ ছাত্ৰীসকল কৰণাত আক্ৰান্ত হয় তাৰ বাবে কোন জগৰীয়া হ'ব বুলি প্ৰশ্ন উত্থাপন কৰি মহাসংঘই পৰিকল্পিতভাৱে অনলাইন শিক্ষা চলাই নিয়াতহে গুৰুত্ব দিছে ইফালে লোকেল চাৰ্কেল নামৰ এটা সংস্থা এই সন্দৰ্ভত দেশৰ পঁচিছ হাজাৰ অভিভাৱকৰ সামৰি চলোৱা এক সমীক্ষাত বাষষ্ঠি শতাংশ অভিভাৱকেই বিদ্যালয় খোলাৰ বিৰোধিতা কৰি সমীক্ষাটোৰ মতে দেশৰ মাত্ৰ তেইছ শতাংশ অভিভাৱকে বিদ্যালয় খোলাৰ ক্ষেত্ৰত সন্মতি প্ৰদান কৰাৰ বিপৰীতে পোন্ধৰ শতাংশ এতিয়ালৈকে কোনো সিদ্ধান্ত গ্ৰহণ কৰা নাই বুলি মত ব্যক্ত কৰিছে উল্লেখ কৰে যে আমেৰিকাত স্কুল খোলাৰ দুই সপ্তাহৰ ভিতৰতে সাতানব্বৈ হাজাৰ ছাত্ৰ ছাত্ৰী কৰোণাত আক্ৰান্ত হোৱাৰ লগতে জাৰ্মনীতো পৰীক্ষামূলকভাৱে একচল্লিছখন বিদ্যালয় খোলাৰ এটা সপ্তাহৰ পাছতে বিদ্যালয়সমূহৰ সকলো শিক্ষক আৰু বহু বহুসংখ্যক ছাত্ৰ ছাত্ৰী আক্ৰান্ত হৈ পৰিছিল যাৰ বাবে ভাৰতৰ এতিয়া চৰকাৰী বিদ্যালয়সমূহ খোলাৰ বাবে সিদ্ধান্ত গ্ৰহণ কৰাক লৈ শংকিত হৈ পৰিছে অভিভাৱকসকল কিয়নো কোনো অভিভাৱকেই নিজৰ সন্তানৰ জীৱনক লৈ হেতালি খেলিব নোৱাৰে পৰৱৰ্তী গুৰুত্বপূৰ্ণ খবৰ দেশৰ ৰাষ্ট্ৰীয় শিক্ষানীতি দুহেজাৰ বিছ সম্পৰ্কে মাননীয় প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদীয়ে গুৰুত্বপূৰ্ণ বক্তব্য প্ৰকাশ কৰে কৰিছে তেখেতে উল্লেখ কৰিছে যে এই শিক্ষানীতিৰ অধীনত পাঠ্যক্ৰমসমূহ ছাত্ৰ ছাত্ৰীয়ে কেতিয়া লাভ কৰিব মন কৰিব দুহেজাৰ বাইছ চনত শিক্ষাৰ্থীয়ে স্বাধীনতাৰ যি পয়সত্তৰ সংখ্যক বাৰ্ষিকী উদযাপনৰ সময়ত শিক্ষাৰ্থীসকলে ৰাষ্ট্ৰীয় শিক্ষানীতিৰ নতুন পাঠ্যক্ৰম অধ্যয়ন কৰিব পাৰিব এই নতুন পাঠ্যক্ৰম হ'ব দূৰদৰ্শী ভৱিষ্যতৰ বাবে সাজু কৰি তোলা আৰু বিজ্ঞানসন্মত এই মন্তব্য মাননীয় প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদীৰ এন ই পি দুহেজাৰ বিছৰ দ্বাৰা আয়োজিত একৈছ শতিকাৰ বিদ্যালয় শিক্ষা শীৰ্ষক সভা সম্বোধন কৰি মাননীয় প্ৰধানমন্ত্ৰীয়ে এই বক্তব্য প্ৰদান কৰিছে লগতে উল্লেখ কৰিছে যে শিশুসকলে নিজৰ মাতৃভাষা অথবা স্থানীয় ভাষাত অতিক্ৰম পঞ্চমমানলৈ অধ্যয়ন কৰাটো আৱশ্যকতা আছে আৰু এন ই পি অনুসৰি পঞ্চম শ্ৰেণীলৈকে মাতৃভাষা শিক্ষা লোৱা বিষয়টো জোৰ দি প্ৰধানমন্ত্ৰী মোদীয়ে কয় যে এন ই পিয়ে ভাষা শিকনৰ ক্ষেত্ৰত কোনো প্ৰতিবন্ধকতা ৰখা নাই আৰু এন ই পি সম্পৰ্কীয় সকলোখিনি বিষয় আমি ইতিমধ্যে আপোনালোকক জনাইছোঁ ইয়াতো সেই সম্পৰ্কেই প্ৰকাশ পাইছে এটা বিশেষ স্কলাৰশ্বিপৰ বিষয়ে আপোনালোকক জনাব বিচাৰিছোঁ চুনু চুদে উচ্চ শিক্ষাৰ বাবে আগবঢ়াব স্কলাৰশ্বিপ দৰিদ্ৰ শিক্ষাৰ্থীয়ে কৰিব পাৰিব আবেদন কিন্তু কেনেকৈ আপোনালোকে নিশ্চয় জানে বলিউডৰ বিখ্যাত অভিনেতা চুনু চুদে এটা বিশেষ স্কলাৰশ্বিপ প্ৰদানৰ সিদ্ধান্ত গ্ৰহণ কৰিছে দেশৰ দৰিদ্ৰ জনগণৰ ত্ৰাণকৰ্তাৰূপে পুনৰ এবাৰ আৱিৰ্ভাৱ ঘটিব বলিউডৰ মানৱ দৰদী অভিনেতা চুনু চুদৰ লকডাউনৰ সময়ত মুম্বাইৰ লগতে বিভিন্ন চহৰত আৱদ্ধ হৈ থকা প্ৰৱৰ্জিত শ্ৰমিকক নিজ গৃহলৈ প্ৰেৰণ কৰাৰ লগতে খাদ্য সামগ্ৰী যোগান ধৰি বিৰল মানৱতাৰ নিদৰ্শন দাঙি ধৰিছিল অভিনেতাগৰাকীয়ে ইমানেই নহয় যে অনাথ শিশুৰ দায়িত্ব গ্ৰহণ কৰি আহিছে এই দৰদী মানৱীয়তাবাদী অভিনেতাগৰাকীয়ে আৰু এবাৰ এইগৰাকী মানৱতাবাদী অভিনেতাই কি কৰিবলৈ সিদ্ধান্ত গ্ৰহণ কৰিছে যে উচ্চ শিক্ষাৰ্থীসকলক এক বিশেষ স্কলাৰশ্বিপ আগবঢ়োৱাৰ সিদ্ধান্ত গ্ৰহণ কৰিছে নিজ মাতৃ সৰুজ চুদৰ নামত আগবঢ়াব এই স্কলাৰশ্বিপটো আৰু কেনেধৰণে আবেদন কৰিব সকলোখিনি আমি জনাই আছোঁ ইতিমধ্যে এই সংক্ৰান্তত অভিনেতাগৰাকীয়ে দেশৰ বিভিন্ন বিশ্ববিদ্যালয়ৰ সৈতে যোগাযোগ কৰা বুলিও জনাইছে চৰুজ চুদ স্কলাৰশ্বিপ শীৰ্ষক এই স্কলাৰশ্বিপটোৰ অধীনত দুই লাখ টকাকৈ কম উপাৰ্জন পৰিয়ালৰ মেধাৱী শিক্ষাৰ্থীসকলক উচ্চ শিক্ষা গ্ৰহণৰ বাবে সকলো ধৰণৰ আৰ্থিক সাহায্য প্ৰদান কৰিব অভিনেতাগৰাকীয়ে সুখবৰ ছাত্ৰ ছাত্ৰীসকলৰ বাবে এই স্কলাৰশ্বিপৰ বাবে দৰিদ্ৰ শিক্ষাৰ্থীয়ে পূৰ্বৱৰ্তী শিক্ষাৰ মাৰ্কশ্বিটৰ লগতে অভিভাৱকৰ উপাৰ্জনৰ প্ৰমাণ পত্ৰ আবেদনৰ সৈতে দাখিল কৰিব পাৰিব দাখিল কৰিব লাগিব যে স্কলাৰশ্বিপ লাভ কৰা শিক্ষাৰ্থীসকলক পঢ়া শুনাৰ সমস্ত খৰচ লগতে হোষ্টেল ফ্ৰী খোৱা বোৱা সকলোবোৰ খৰচ বহন কৰা হ'ব আগ্ৰহী শিক্ষাৰ্থীসকলে এই স্কলাৰশ্বিপৰ বাবে স্কলাৰশ্বিপ এট দ্য ৰেট চোনচুত ডট মি এই ইমেইল ঠিকনাটোলৈ আবেদন কৰিব পাৰে এই ভিডিঅ'টোৰ মাধ্যমেৰে যিসমূহ তথ্য আগবঢ়ালোঁ যদি আপোনালোকৰ ভাল লাগিল ভিডিঅ'টো লাইক কৰিব আৰু যদিহে প্ৰথমবাৰৰ বাবে ভিজিট কৰিছে অনুগ্ৰহ কৰি ছাবস্ক্ৰাইব নকৰাকৈ নাথাকিব কাৰণ আমি ভিডিঅ'ৰ মাধ্যমেৰে শিক্ষামূলক বা বাতৰি জব আপডেট শিক্ষাসমূল আদিবোৰ আপোনালোকৰ বাবে আনি থাকোঁ সেয়েহে চেনেলটো ছাবস্ক্ৰাইব কৰি ল'বৰ বাবে সকলোকে অনুৰোধ জনাইছোঁ শেষলৈকে চোৱাৰ বাবে ধন্যবাদ জ্ঞাপন কৰিছোঁ জয় অসম